নমস্কার, মই কল্পিতা। আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কর্ণাৰলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়ার কৰিম দুযোৰ মেখেলা চাদৰ ব্লগ পেইণ্টিং কৰিছো। আপোনালোকে চাব ভিডিওটো শেষলৈকে আৰু লাষ্টত কমেণ্ট কৰি পেলাই জনাব আপোনালোকে ভিডিওটো চাই পেলাই কেনেকুৱা পালে। আৰু ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো অকণমান স্কিপ নকৰাকৈ ধুনীয়াকৈ আপোনালোকে চাই যাওকচোন মই কেনেকৈ কি কাম কৰিছোঁ। ইয়াতে চাওকচোন ফ্ৰেণ্ডছ, মই আঁচল দিছোঁ। আঁচলটোৰ কৰাৰ পিছতে মই এই ধৰণে গোটেই বডিটোত মই এই ধৰণে ব্লকৰ ডিজাইন দিছোঁ। আৰু ইয়াতে মই কৰিছোঁ চেভ গ্ৰীণ কালাৰ। আৰু ইয়াতে মই হেৰি দিছোঁ, বৰ্ডাৰ ডিজাইন দিছোঁ। যিটো মই আঁচলত কৰিছিলোঁ ডিজাইন, সেই ডিজাইনটোৰ ব্লক দিয়ে মই বৰ্ডাৰো ডিজাইন কৰিছোঁ আৰু লগতে মেখেলাখনতো সেইটোৱে কৰিছোঁ মই। আপোনালোকে দেখিছে এই ধৰণে চাওকচোন, এই ছাইডত এটা বৰ্ডাৰ দিছোঁ আৰু মই এই ধৰণে যিখিনি আপোনালোকে স্কুৱেৰ ৰেক্টেংগল শ্বেপত যিখিনি ব্লক দেখিছে সেই ব্লকখিনি মই আঁচলৰ ছাইডে দিছোঁ। আৰু লগতে আপোনালোকে যদি জানিবলৈ ইচ্ছা কৰে যে মই ব্লক দি পেলাই কেনেকৈ মই বৰ্ডাৰ ডিজাইন কৰিলোঁ, সেই তেতিয়াহ'লে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব। মই নেক্সট ভিডিঅ'ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে আমি এটা ব্লক দি পেলাই, সাধাৰণ এটা ব্লক দি পেলাই আমি কেনেকৈ বৰ্ডাৰ ডিজাইন কৰিব পাৰোঁ আৰু কি কি ষ্টেপছ ল'ব লাগে, কেনেকৈ কৰিব লাগে, সেইখিনি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম যদি আপোনালোকে বিচাৰে তেতিয়া। আৰু এতিয়া চাওক ফ্ৰেণ্ডছ, এইযোৰ হৈছে ছেকেণ্ড কাপোৰযোৰ আৰু ইয়াতে মই এটা যিটো লোটাছ পদুম ফুলৰ এটা ব্লক ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে মই অলপমান লাইট কালাৰ দিছোঁ যিহেতু কালাৰটো অকণমান ডাৰ্ক হয়। আৰু এই চাদৰখনত মই, এখন চাদৰ হৈছে, চাদৰখনত মই ৰেড কালাৰ দিছোঁ, মানে পিংক কালাৰটো দিয়া নাই, অকণমান এটা চেঞ্জ আহিবৰ কাৰণে কালাৰটো এটা ক্ৰিমছন কালাৰ দিছোঁ। তাৰপিছতে এই ধৰণে গোটেই চাদৰখনতে মই এই ধৰণে কৰিছোঁ আৰু লগতে বৰ্ডাৰ এটা দিছোঁ। আৰু এইটো বৰ্ডাৰো মই কেনেকৈ কৰিছোঁ আপোনালোকে যদি জানিবলৈ ইচ্ছা কৰে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু চাওকচোন কেনেকুৱা লাগিছে আপোনালোকৰ এই দুইযোৰ কাপোৰ, কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু লগতে আপোনালোকে যদি বিচাৰে ফ্ৰেণ্ডছ যে মই কেনেকৈ বৰ্ডাৰ ডিজাইন কৰিলোঁ, স্পেচিয়েলি বৰ্ডাৰ ডিজাইন, আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব, মই নিশ্চয় শ্বেয়াৰ কৰিম। আৰু আপোনালোকে যদি বিচাৰে যে এনেই ব্লক প্ৰিণ্ট কেনেকৈ কৰে সেইবিলাকৰ ভিডিঅ' মই আগতে ভিডিঅ' শ্বেয়াৰ কৰি থৈছোঁ, আপোনালোকে ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চাব পাৰিব। আৰু চাওক এতিয়া মই এইখন শ্বেয়াৰ কৰিছোঁ মেখেলাখন। মেখেলাখনত দেখিছেনে বাৰু এই ধৰণে তলৰ পৰা এটা ডিজাইন দিছোঁ আৰু ওপৰলৈ মই এক লাইনেই দিছোঁ, বেছি তেনেকৈ দিয়া নাই। তলত এক লাইন দিছোঁ, ওপৰত এক লাইন দিছোঁ আৰু খালি এটা মানে যিটো লোটাছৰ ডিজাইন হয় সেই লোটাছৰ ডিজাইনটোৰ লগত মিলাকৈ এটা মই ডিজাইন দিছোঁ। আৰু কোনযোৰ কাপোৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। তেতিয়াহ'লে অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।